নমস্কাৰ বন্ধুসকল টেক একাডেমিৰ এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅটোত আমি গুৱাহাটী হাইকোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামিনেশ্যনৰ ইংলিছ সেকশ্যনৰ কিছুমান স্পেচিফিক কুৱেশ্যনছৰ ওপৰত ডিছকাশ্যন কৰিম এইটো এটা টপ 50 সিৰিজ হয় য'ত আমি 50টা টপ এৰৰ ডিটেকশ্যনৰ কুৱেশ্যন সলভ কৰি আছো along with the explanations তো এই ভিডিঅ কেইটা আপোনালোকৰ এৰৰ ডিটেকশ্যনৰ লগতে যি সেন্টেন্স কাৰেকশ্যন থাকে সেন্টেন্স কাৰেকশ্যনটো সমানে কামত আহিব আৰু যদিহে আপোনালোকে আগৰ ভিডিঅ কেটা চোৱা নাই তেন্তে এবাৰ ভিডিঅটো চাই ল'ব আমাৰ চেনেলতে এভেইলেবল আছে যাতে সেই ভিডিঅ কেটা চাই ল'লে আপোনাৰ এই ভিডিঅটোৰ ৰেফাৰেন্স পাবলৈ অলপ সহজ হ'ব আৰু যদিহে আপুনি আমাৰ চেনেললৈ নতুনকৈ আহিছে বা এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে আমাৰ চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰিব আমি বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট জব এক্সামিনেশ্যনৰ প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিঅ'জ প্ৰভাইড কৰোঁ আৰু তাৰ লগতে আপুনি যদি এই যি কুৱেশ্যন ডিসকাস কৰা হৈছে এই ভিডিঅ'টোত সেই কুৱেশ্যনছ বিলাক এজ পিডিএফ পাব বিচাৰে তেতিয়া হলে আপুনি আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব পাৰে তাৰ জয়েনিংৰ লিংক আমাৰ ভিডিঅ ডেসক্ৰিপচনতে দিয়া আছে আৰু আমি যি টেলিগ্ৰাম গ্ৰুপ আছে তাতে আমি অকল এই ভিডিঅ কুৱেশ্যনছ বিলাকে নহয় তাৰ লগত কিছুমান এডিশনাল কুৱেশ্যনছও দিও আপোনাৰ ৰেগুলাৰ প্ৰেক্টিছৰ বাবে সো ডু জয়েন দা গ্ৰুপ ইট উইল বি হেল্পফুল ফৰ ইউ এতিয়া বেছি পলম নকৰি আমি ভিডিঅটো আৰম্ভ কৰো যেহেতু আগৰ কেটা ভিডিঅত আমি 40 টা মান কুৱেশ্যন ডিসকাস কৰিছো সো আজিৰ ভিডিঅটো কুৱেশ্যন নম্বৰ 41 ৰ পৰা হ'ব Question number 41 to আপোনালোকৰ বাবে দিয়া হৈছিলে আগৰটো ভিডিঅত আপোনালোকক ইয়াৰ আনসাৰ দিবলৈ কোৱা হৈছিলে বহুতে আনসাৰ দিছা ইয়াৰে সো এবাৰ আমি ইয়াৰ আনসাৰটো যেটো কাৰেক্ট আনসাৰ হয় এটা এবাৰ চাই লওঁ তো এত কি কৈছে টু বি এন ইফেক্টিভ ম্যানেজাৰ ইট ইজ vital to know the goals and vision of your organization so এই সেন্টেন্সটোত কোনো ধৰণৰ এৰৰ নাই ঠিক আছে তো আমাৰ কারেক্ট হৈ যাব অপশন E2 তো এই নো এৰাৰৰ যেটো সেন্টেন্স হয় সেন্টেন্সটো আপোনালোকক এই কাৰণে দিছিলো কাৰণ গুৱাহাটী হাইকোৰ্টৰ পেপাৰ বিলাকত দেখা গৈছে যে 5টা 6টা একেলগে মানে এৰৰ ডিটেকশ্যনৰ কুৱেশ্যন আহে তো 5-6টা একেলগে এৰৰ ডিটেকশ্যনৰ কুৱেশ্যন আহিলে ম্যাক্সিমাম এক্সামছত এটো দেখা যায় যে মাজতে এটা নো এৰাৰৰ সেন্টেন্স সময় দিয়ে যেটোত আমাৰ বহুত সময় কেতিয়াবা ওয়েস্ট হৈ যায় সো হেহে নো এৰাৰো যে হ'ব পাৰে সেই বস্তুটো আপোনালোকে সকলোৱে যেন মনত ৰাখে ঠিক আছে next question লৈ যাও আমি question number 42 question number 42 কি কৈছে keep your valuable safe in the locker as you live alone in this big house এতিয়া ইয়াতে এই শব্দটো যে দেখিছা valuable মানে কি কৈছে ইয়াত valuable মানে অকল মূল্যবান বুলি কোৱা নাই ইয়াত valuable মানে যিবিলাক মূল্যবান বস্তু সেই বস্তু বিলাকৰ কথা কোৱা হৈছে তো মূল্যবান বস্তুটো কেৱল এটা না থাকে এটাতকৈ বেছিও থাকিব পাৰে মিনিমাম তো এটাতকৈ বেছি থাকিব তো হেহে ইয়াতে আমি কিপ ইউৰ ভ্যালুয়েবল সেফ বুলি কলে ভুল হ'ব আমি ইয়াত ক'ব লাগিব কিপ ইউৰ ভ্যালুয়েবলস সেফ তো এটা এস এড কৰিব লাগিব ভ্যালুয়েবল শব্দটোৰ লগত ইয়াক প্লুৰেললৈ লৈ যাব লাগিব যেহেতু এৰৰটো পাৰ্ট এ তে আছিল তো কাৰেক্ট অপচন উইল বি অপচন এ নেক্সট আমি যাও কোৱেশ্চন নম্বৰ 43 লৈ 43 ত কি কৈছে চাও she wants to buy some poultries to eat but there is no any hotel far and wide তো ইয়াতে সবা কি এৰৰ হৈছে এৰৰটো আছে আমাৰ পাৰ্ট বি ঠিক আছে প্ৰথমতে কৈ দিছো এৰৰটো পাৰ্ট বি আছে এতিয়া বিট এৰৰটো কি আছে আমি চাও এই শব্দটো যে দেখিছা পোল্ট্ৰিজ এই শব্দটো এনেকুৱা কোনো শব্দ এক্সিষ্ট নকৰে ঠিক আছে পোল্ট্ৰিজ বুলি একো ওয়াৰ্ড নাই যেটো ইয়াৰ যেটো অৰিজিন ওয়াৰ্ড হয় এটো পোল্ট্ৰি হয় আৰু পোল্ট্ৰি শব্দটোৰ কোনো প্লুৰেল ফর্ম নাই ঠিক আছে আগৰ ভিডিওটো আমি কৈছো যে এনেকুৱা বহুত ওয়াৰ্ডস থাকে যাৰ কোনো প্লুৰেল ফর্ম নাথাকে বা এনেকুৱা বহুত ওয়াৰ্ডস থাকে যাৰ সিঙ্গুলাৰ ফর্ম নাথাকে তো সেই শব্দবিলাক আমি জনাটো দৰকাৰ তো ইয়াতে আমাৰ এইখিনিতে এটা ভুল আছে পোল্ট্ৰিজ নহয় পোল্ট্ৰি হ'ব লাগিব ঠিক আছে তো ইয়াতে যেহেতু পাৰ্ট বি এৰৰ আছিল তো বি উইল বি দা কারেক্ট অপশন নেক্সট কোৱেশ্চন লৈ যাও Next question at ki ase the boy as well as his friend were absent from the class when the teacher came. So yate saba ei je part to dekhisa as well as as well as aru and or majot bahut difference ase thik ase jodiu মানে কি হয় আমি বহুত অর্থ লাগিব পারে যেটো এনেকুৱা একে টাইপৰে বস্তু as well as আৰু and দুইটাৰ মানে মিনিং একে টাইপৰে হয় বুলি ভাবিব পাৰা but and আৰু as well as মাজত বহুত ডিফাৰেন্স আছে যেতিয়া as well as along with বা in addition to এনেকুৱা ধৰণৰ মানে শব্দবিলাক যেতিয়া দেখিবা তেতিয়া we are not talking about the boy and his friends ঠিক আছে we are not talking about the boys and his friends
here the subject is the boy only yat subject to okol he boy to hoy thik ase baki ei as his friends to ase ei subject to ketiao include no hoy to jihetu amar subject to ki hoy singular hoy subject to jihetu singular hoy ami yat jitu auxiliary verb use korisu ba jitu be verb use korisu he be verb to ami plural keneke use koribo paru etu bhul hoy jabo to yate ami ki koribo lagibo was to jihetu part 2 error asile to option B will be the correct option enekwa bahut questions ahe along with in addition to enekwa dhoroner part ba as well as logai meli kisuman error detections die to ebila olop bhal dhorone saba next ami jao question number 45 bole question number 45 but ki ase he describes the place vivid that inspired in us a wish to visit the same to yat saba etia yat bhul to kod ase ami sabole gole bhul to yate ase first part tote ase oh sorry bhul to yat first part tote ase thik ase the one second question number 44 ahi goisil aku to we'll go back to 45 ha to yate error to kod ase boli kolu error to first part at ase he describes the place vivid enekwa nohoy yate ki hobo he describes the place vividly thik ase yat amar correction to hoi jabo he describes the place vividly ba tumi yate hunibole olop bhal hobor karone so vividly that boli kobo para so vividly boli koleo correct hobo ba vividly boli koleo correct hobo to yate amar part 1 or error asile to option A will be the correct option next jao ami question number 46 holoi question number 46 ot no ki koise I have 3 sisters Mira is the elder and Charu is the youngest etia ei question to error detect koribole ekebare easy ba enekwa dhoroner question jot neki degrees use kora hoy especially superlative degree thakile aru beshi use hoy mane easy hoy jay to yate ki karone easy hoy boli moi koisu swa yate eta hint dia ase hint to ki hoy a article to the article to tumi ketia use kora jetia tumi superlative degree use kora the article to positive ba comparative degree logot ketiao use no hoy the article to okol superlative degree logot use hoy etia tumi the article to use korisa but yate tumi superlative degree kora nai positive degree kori thoisa to yat tumi change koribo lagibo it will become the eldest thik ase to jehetu part 2 error asile to option B will be the correct option next sentence holoi jao question number 47 ot ki koise it is a well known fact that the monarchy is not the best form of governance it is a well known fact that the monarchy is not the best form of governance etia yat saba ei monarchy jitu shobdo to ami yat use korisu ei sentence to এই শব্দটোৰ লগত এই যেটো দা ইউজ কৰা হৈছে যেটো আৰ্টিকেল ইউজ কৰা হৈছে সেই আৰ্টিকেলৰ কোনো ভ্যালু নাই কোনো কাম নাই কোনো দৰকাৰী নাই ইয়াতে ঠিক আছে তো এই আৰ্টিকেলটোক আমি ইয়াৰ পৰা ৰিমুভ কৰিব লাগিব তো দ্যাট ওয়াজ দা এৰর যেহেতু পাৰ্ট 2 ৰ এৰর আছিলে তো অপচন বি উইল বি দা কারেক্ট অপচন নেক্সট কোৱেশ্চন লৈ যাও কোৱেশ্চন নম্বৰ 48 ত কি কৈছে ওয়ান্স আই ৰান ইন the Sonoran Desert in Arizona after a huge rain event এতিয়া ইয়াতে এৰৰটো আমাৰ ফার্স্ট পার্টতে আছে ঠিক আছে ফার্স্ট পার্টতে আছে পার্ট 1 তে আছে এতিয়া ওয়ান্স মানে কি এবাৰ হয়নে তো ওয়ান্স বুলি যেটা তুমি কৈছা তুমি তাৰ মানে পাষ্টৰ কিবা এটা কথা কৈ আছে যেনেকৈ কয় ন ওয়ান্স আপন এ টাইম দেয়াৰ লিভ দ্য কিং এনেকুৱা ধৰণে ষ্টৰীজ বিলাকো আৰম্ভ হয় হয়নে তো হেবিলাক সব কি হয় পাষ্ট টেন্সতে থাকে ষ্টৰীজ বিলাক যেহেতু পাষ্টৰ কথা কোৱা হয় ওয়ান্স বুলি কয় তো ইয়াত সেন্টেন্স টু পাষ্টৰে হয় হা তো যেহেতু পাষ্ট টেন্সৰ সেন্টেন্স হয় আমি ইয়াতে এই রান টু ইউজ কৰিব নোৱাৰো রান টু কি হয় ইয়াৰ প্ৰেজেন্ট ফর্ম হয় রান যেটো হয় v1 আমি ইয়াত ইউজ কৰিব নোৱাৰো আমি ইয়াত v2 ইউজ কৰিব লাগিব রানৰ জায়গাত ই ran হৈ যাব ঠিক আছে তো once I ran in the Sonoran Desert in Arizona after a huge event তো যেহেতু পার্ট 1 তে এরর আছিল তো কারেক্ট অপশন উইল বি অপশন এ নেক্সট আমি যাও কোয়েশ্চন নাম্বার 49 লৈ 49 ত কি কৈছে চাও while astrology has a long history it is generally considered
pseudoscience এতিয়া ইয়াত কি হ'ব চোৱা এৰৰ আছে আমাৰ পাৰ্ট 4 ত ঠিক আছে কনসিডাৰ্ড pseudoscience এই পাৰ্টটোতে এটা এৰৰ আছে আৰু এৰৰটো কি হয় ইয়াত আমি pseudoscience শব্দটোৰ আগত এটা আৰ্টিকেল লগাব লাগিব আৰু সেই আৰ্টিকেলটো হৈছে a ঠিক আছে so the correct sentence will be while astrology has long history it is generally considered a pseudoscience তো যেহেতু পার্ট 4 ৰ এৰৰ আছিল তো d will be the correct option next আমি যাও question number 50 লৈ question number 50 ত কি কৈছে it is time someone takes concrete steps to alleviate the problem of unemployment in the country তো ইয়াতো এটা সৰু এৰৰ আছে এৰৰটো আমাৰ কোড আছে আমি চাই লওঁ এৰৰটো আছে এইখিনিতে ঠিক আছে পাৰ্ট 2 ত আমাৰ এৰৰ আছে কিন্তু পাৰ্ট 2 ৰ যেটো এৰৰ হয় ইয়াৰ কিন্তু ৰেফাৰেন্সটো আমি পাৰ্ট 1 তহে পাম পাৰ্ট 1 তহে আমি পাৰ্ট 1 ৰ পৰাহে আমি গম পাম যে কি এৰৰ আছে আৰু এই এৰৰটোৰ কাৰেকচনটো কি হয় এতিয়া আমি চাই লওঁ কেনেকৈ গম পাম ইট ইজ টাইম এটা এটা ফ্ৰেজ হয় ইট ইজ টাইম ইট ইজ হাই টাইম এনেকুৱা ধৰণৰ ফ্ৰেজেৰে যেতিয়া তুমি সেন্টেন্সটো স্টাৰ্ট হোৱা দেখিবা তাত যেটো ভার্ব থাকিব সেই ভার্বটো সদায় পাস্ট টেন্সত থাকিব ঠিক আছে এটো একদম মনত ৰাখিবা সেই ভার্বটো সদায়ই পাস্ট টেন্সত থাকিব ইয়াত কিন্তু কি হৈছে ইয়াত প্ৰেজেন্ট ফৰ্মত আছে তো প্ৰেজেন্ট ফৰ্মত থকাটো ভুল হ'ব তো ইয়াতে আমি টেক্সৰ জায়গাত কি কৰিব লাগিব টুক কৰিব লাগিব যেহেতু পাৰ্ট 2 ত এৰৰ আছিল তো বি উইল বি দ্য কাৰেক্ট অপচন সো এটোৱে আছিল তো এই বস্তুটো মনত ৰাখিবা হা অকল ইট ইজ টাইম বুলি নহয় ইট ইজ হাই টাইম হলেও সেমে হয় তো এটো মনত ৰাখি লবা তো দ্যাট ওয়াজ ইট আমি টোটাল এই টপ 50 সিরিজটোত 50 টা এৰৰ ডিটেকশনৰ কোৱেশ্চন সলভ কৰিছো ফৰ গুৱাহাটী হাই কোৰ্ট জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্টেন্ট এক্সামিনেশন এতিয়া আপোনালোকে এটোৱে আমাৰ মানে এৰৰ ডিটেকশনৰ শেষ নহয় আমাৰ ইংলিশৰ আৰু ভিডিওজ আহি আছে সেই ভিডিওজ বিলাকত আমি হয়তো মাঝে মাঝে এৰৰ ডিটেকশনস আমি ডিসকাস কৰিম আৰু আপোনালোকে যদি হে এৰৰ ডিটেকশনৰ এই সিরিজটো কন্টিনিউ কৰাটো বিচাৰে তেতিয়া হলে আমাক কমেন্টছত জনাব যদি এটা সিগনিফিকেন্ট এমাউন্ট অফ পিপলে কয় যে এৰৰ ডিটেকশনৰ আৰু কোৱেশ্চনস লাগে দেন উই উইল ট্ৰাই টু প্ৰভাইড মোৰ আৰু আপুনি এতিয়ালৈকে যদি সিরিজটো চাই আছে তেন্তে আই হোপ আপোনালোকে সিরিজটো চাই ভাল পালে আৰু আপোনালোকৰ ই কামত আহিব বুলি মই আশা ৰাখিলো তো যদিহে আপুনি সিরিজটো চাই ভাল পাইছে তেন্তে এই সিরিজটো আপোনাৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিব লগতে আপুনি ভিডিও কেইটাত এটা লাইক কৰিব আৰু যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই দেন ডু সাবস্ক্ৰাইব টু আৱাৰ চেনেল উই উইল ডেফিনেটলি বি হেল্পফুল ইন ইউৰ প্ৰিপাৰেচন আৰু তাৰ লগতে আপুনি এই কোৱেশ্চনস বিলাক এলং উইথ সাম এডিশনাল কোৱেশ্চন যদি পিডিএফ ৰূপত পাব বিচাৰে তেতিয়া হলে আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰি লওক ইট উইল বি হেল্পফুল ফৰ ইউ দ্যাটস ইট ফৰ টুডে ধন্যবাদ